কালি মই তোমাক মিছা কথা কৈছিলোঁ মিছা কথা অঁ মিছা কথা কি মই তোমাক বেলেগ কাৰণতহে মই ইয়ালৈ লৈ আহিছোঁ জীৱনত মই কিমান ঘাট প্ৰতিঘাটৰ সন্মুখীন হ'বলগীয়া হৈছে আকৌ যদি মোৰ জীৱনত এনেকুৱা কিবা এটা ঘটনা ঘটি যায় মই আৰু নিজকে সম্ভালিব নোৱাৰিম তুমি অনন্যা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত